আসসালামাইকুম কি খবর সকলে ভালে আছে নে মানে বড় ভালে আছে আপনাদের ভালে আছে জস্ট আছে করি ভালে ভালে থাকতে বিচার মন দন্ডা বিলে আপনাদের স্বাগত জানাইছো আজি ভনী আহিছে মানে পরিবার আইছে যে তাহিনা বনা আইছে তাপা আজি মাটি লবল ভাত কেটে মান খাই দেবে আবল দুপুরা মাটি পো আহিলে আচ্ছা খালা এটা অপমান পঠাৰলে উলা আইছো আমা পঠাৰ টাকা পালিছে নাই হ'দে হবহে আৰু কল পাব যাব লোকৰ কল হ'লে ন অকণ অকণকে মান মাৰিলো আৰু হেৰি ফটোবোৰ যাম যাব হ'ব তা অকণ শুভিবই অ আহোমা অকণমান আহি বতৰটো বহুত ধুনীয়া তেন্তে নাই এইফালে মানুহজনে বনাই আছে পোলাও আৰু লগতে মাংস মানে তেওঁ বনাম বনাই মানে বৰ ভাল পায় কেতিয়াবা যেতিয়াই বনাই মই আপোনালোকক দেখাওঁ এইফালে পোলাও পাতি দিছে আৰু এইফালে মাংস তেওঁ বনোৱা আজি মই খাম আপোনালোকে চাব তেওঁ মানে পোলাও মানে ভাল পায় খায় আৰু এইফালে এয়া মাংস পাতি দিলে মানে হৈ পাতিছেহে এতিয়া মই বনাই থাকোঁতে ভিডিঅ'টো নিদিলোঁ আৰু অকণমান লাগি ভাগি দি আছিলোঁ যিহেতু যা যোগাৰখিনি দি আছিলোঁ তেওঁ সেইকাৰণে মই ভিডিঅ'টো বনাব নোৱাৰিলোঁ সেনেকৈ বনোৱা হোৱাৰ পাছত মানে বনাইছোঁ আৰু ভিডিঅ'টো এইফালে আলু দিছে তেওঁ মই চাই আছোঁ আৰু ভিডিঅ' কৰি আছোঁ ঠিক আছে তেতিয়াহ'লে চাই থাকক আৰু ভিডিঅ'টো দেই গাইজ আপোনালোকে ভাবকচোন এই ৰাতি আন্ধাৰে মুধাৰে এনেকৈ যদি আপোনালোক গৈ থাকে কেনেকুৱা অৱস্থা হ'ব বাৰু এই আছ এইফালে পূৰা জংঘল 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 একদম জংঘলৰ মাজত গৈ আছো ৰ'ব ৰ'ব আপোনালোকৰ লগত মই অকণমান ধেমালি কৰিছিলোঁ মই মানে একো হাবিত নাই আচলতে আমাৰ ঘৰৰ আগফালৰ অকণমান দৃশ্য সেয়া দেখালোঁ আপোনালোকৰ ৰাতি মই এয়া আহিফালে ঘৰলৈ আহিছোঁ মানে আহিছোঁ মই এতিয়া মানে কৰিছিলোঁ আপোনালোকৰ লগত একো জংঘলত নাই এইফালে এতিয়া আমাৰ ঘৰটো আৰু এইফালে মানে মই গৈ আছোঁ মানে সেই নানীহঁতৰ ঘৰতে ইফালে মানে সেইটো নানীহঁতৰ ঘৰটো বাৰু ইয়াত মই মানে এইফালে ৰন্ধা ন আমাৰ যে দেখিয়ে থাকিব নাই মই ভিডিঅ'ত দেখাই থাকোঁ জেগাডোখুৰী ৰাতি হ'লে এনেকৈ ৰন্ধা হৈছে নাইটো মানে অচিনাকি মানুহ আহিলে বা নহা মানুহ আহিলে আপোনাৰ জংঘল বুলি সেইবোৰ চব আমাৰ মই চবৰে ঘৰলৈ ৰাতি চাই যদি অফ কৰি থওঁ ন জংঘল বুলি আহিব আচলতে যদি জংঘল নহয় তে আমাৰ ৰাস্তাই হয় মানে আপোনালোকৰো মই ধেমালি কৰিছিলোঁ মানে কেনেকুৱা লাগিলে মই নিজৰ হাঁহি উঠিছোঁ আপোনালোকৰ দেখাই থাকিলোঁ নহয় সিহঁতৰ ঘৰটো নহয় সেইটো পাই মই মানে ঘৰলৈ গৈছিলোঁ কাৰণ নানিয়নৰ ঘৰলৈ আহিছিলোঁ নাই তেওঁ মানে পকৰি বনায় তেওঁ পকৰি বনায় কিন্তু নৰসিংহ পাত নাই আকৌ মোক নৰসিংহ পাত নিবলৈ আহিলোঁ আমাৰ ঘৰৰ পৰা যিহেতু আমাৰ পাছফালে গছ এজোপা আছে নৰসিংহ আৰু পকৰী নহয় পকৰিত নৰসিংহ পাত নিদিলে একো ভাল নালাগে খায় সেইবাবে নৰসিংহ পাত নিবলৈ আহিছিলোঁ আৰু লগতে ভাবিলোঁ অকণমান প্ৰেম অকণমান কৰা যায় আপোনালোকৰ লগত কেনেকুৱা লাগিলে ভিডিঅ'টো বেছি দীঘল নকৰোঁ ইয়াতে শেষ কৰোঁ বুলি ভাবিছোঁ যদি আপোনালোকে চাই ভাল পালে লাইক কমেণ্ট ছাবস্ক্ৰাইব কৰি দিব বাই বাই